नमस्कार अन्य भिडिओले पुनर्व स्वागत जानसो और आज बिनी मानने का अवस्था खुबे बेस बेहे मैं सो क्या जैसे देखा जाए सिम्बल निकी तक आज सेकेंड डे है आलिपा जोड़ा नहीं आसो जो मैं जो गुशी तक कल कला कसु नपाल गए कला कसु लफिस मोर जीवन एटा डांगर दुख केतिया जानेने जेतिया साहर बिस्कुटकन तियाय जेतिया साहर बिस्कुटकन तियाय माने एकदम खाम खाम मुखागर पा जेतिया पड़ी थाके मोर बहुत बेसि दुख लागे माने एतु हेवी दुख आजो तेनेका होल रातिपा बिनि लगत जेतिया साह खाब लसु সিদিনাখন বাহঁতৰ ঘৰটো কি হ'ল মই তেনেকুৱা এটা অৱস্থা তেনেকৈ বিস্কুটখন বচাবলৈ যাওঁতেই গোটেই চাহৰ কাপটো গৰম চাহৰ কাপ মোৰ গাত পৰি গ'ল ভাগ্য ভাল নপৰিলে কাপোৰৰ জিন্সৰ ওপৰত পৰিলে কাৰণে আজি এটা ভিডিঅ' চাইছিলোঁ ত্ৰিপুৰাৰ এজন ল'ৰা তন্ময় সাহা মানে ইমান ধুনীয়া তাবলা বজায় নহয় মানে কি হয় মানে বস্তুটো মই তাবলাটো বাৰু বহুত আছে ধুনীয়া বজোৱা চাগে কিন্তু মানে মই কি ক'ব বিচাৰিছোঁ ধৰি লওক কোনোবাই ধুনীয়া নাচে কিন্তু এনেকুৱা হয় ধুনীয়া নাচিলে ধুনীয়া নাচিব পাৰে কিন্তু চকুৰ এক্সপ্ৰেশ্যনটোত আৰু বনাচ আহে ঠিক তেনেকুৱা কথা মানে এই তবলা বজাইছে মানে বজোৱাটো বজাইছে সাংঘাতিক বজাইছে লগতে মানে প্ৰত্যেকটো মানে তবলাৰ বিটত তেওঁ মানে যিটো মানে তেওঁৰ অংগী ভংগী বা মানে মই কেইবাৰ চাইছোঁ এতিয়ালৈকে ভিডিঅ'টো ঠিক নাই মানে মই পাৰিলে লিংকটো দি দিম মই ডেছক্ৰিপশ্যনত কিন্তু কথাটো অহ নাই নাই সেইটো সম্ভৱ নহয় কাৰণ এইটো মই ফেচবুকতহে চাইছিলোঁ এতিয়া ফেচবুকৰ পৰা তাত দিব মথাউৰি সেই মাজতে দেখাইছিলোঁ মথাউৰি বন্ধাটো মথাউৰি ব্লক পেলাইছে আপোনাৰ ঘৰ বোকাঘাট ইয়াতে ইয়াতে কোনটো আচ্ছা মোৰ ঠিক আছে থেংক ইউ থেংক ইউ তেল ভৰাব আহিছিলোঁ তাতে এজন লগ পালোঁ বন্ধু এজন তেওঁ মানে ক'লে যে আপোনাৰ ইউটিউব চেনেল আছে নেকি মোক সুধিলে তাৰপিছত বোলো হয় আছে তাৰপিছত তেওঁ নিজে আহি পেলাই চেনেলটো ছাবস্ক্রাইব কৰি দিলে থেংক ইউ ভাল লাগিল আপোনাক তোমাক লগ পাই পেলাই তেওঁ বোকাঘাটৰ হয় বহুত দূৰত আছে যদিও মই অকণমান ৰৈ দিয়াতে ভাল বুলি ভাবোঁ এইবাৰতো আৰু আবাহন থিয়েটাৰ আয়ু মই ভাবোঁ গেটটো দিয়াটো অকণমান ভুল হৈছে জেগাটো কাৰণ মানে একদম স্পীড ব্ৰেকাৰটোৰ লগতে গেটটো দিছেতো গতিকে মানুহেতো চাব ন গেটটোলৈ ডেফিনেটলি চাব যে কিহৰনো গেট হয় গতিকে স্পীড ব্ৰেকাৰটোলৈ মই যেনেকৈ পাহৰিছোঁ হয়তো বহুজনে তেনেকৈ পাহৰিব পাৰে যাৰ কাৰণে একদম চিনাকি ৰাস্তা তাৰ কাৰণেতো বাৰু বেলেগ কথা আৰু আজি আলহী আহিব আমাৰ ঘৰলৈ ঘৰলৈ মানে আলহী মানে কি এইদিনাখন বিয়া হোৱা মোৰ ভণ্টিজনী আৰু জোঁৱাই আহিব মানে ভাত খোৱাকৈ গতিকে অকণমান মাংস ল'ব লাগিব এতিয়া কথা হ'ল লোকেল মুৰ্গী ল'ম বুলি ভাবিছোঁ কিন্তু লোকেল মুৰ্গী মানে চিনি নাপাওঁ লোকেল মুৰ্গী আৰু কয়লাৰ মই চিনি নাপাওঁ গতিকে মানে চাওঁ মই অলপ দিন আগতে মথাউৰি দেখাইছিলোঁ এতিয়াও এপাক মই দেখাওঁ ৰৈ পেলাই এইটো হ'ল সিদিনা দেখাইছিলোঁ এইটো কেনেকৈ কাটিলে মই কিয় কাটিলে মই এইটো বুজি পোৱা নাই কিন্তু এইটো বহুত ধুনীয়া লাগে দেখিবলৈ এইটো যিটো হয়
আৰু এইখিনি মানতে সিদিনাখন আমি এইখিনিৰপৰা উভতি গৈছোঁ মোৰ ভণ্টিজনীৰ ঘৰ এই তুহিহঁতৰ পিছফালটোই ইমানত আছে এইজোপা বগৰীজোপা আৰু মই চাগে সিদিনাখন বগৰী জমনিটো মই কোৱাই নাই একচুৱেলি এতিয়া যিটো মই ক্লিপত দেখা পালে তাৰমানে কি হয় আমি খোবাৰীত আহিছিলোঁ ন খোবাৰীত আহি পেলাই ৰাজুদা আৰু মই একদম চিধাক মানে ক'তো ৰোৱাই নাই চিধা আহি পেলাই পিছফাল দেখা পাইছোঁ মানে মুকলি বাৰী দেখা পালে ভাল লাগে আমাৰ পেহাহঁতৰো তেনেকুৱা মানে ডাঙৰ বাৰী আছে গতিকে আহি আছোঁ আৰু দুইটা আহি আহি একদম নদী কাষ পাই গ'লোহি তাৰপিছতে বগৰীজোপা দেখিলোঁ দুইটাই মোবাইলত টৰ্চ মাৰি মাৰি বগৰী বুটলিলোঁ বগৰী বুটলি পেলাই চবকে খাবলৈও দিলোঁ বিনিহঁতেও খালে চবেই খালে খোৱাৰ পিছত ঘৰ মানুহে কৈছে তোমালোক ক'ৰ পৰা আনিলা বগৰী বোলো আপোনালোক পিছলবা কৈছে সেই আজি তাতে ল'ৰা এজনক সৎকাৰ কৰিছে নহয় বগৰীজোপা তলতে মই বোলো শেষে আৰু বগৰী কেইবাজোপাও আছিলে কিন্তু এতিয়া সেইজোপা হয়নে নহয় মই গম নাপাওঁ আৰু বেয়া জমনি লাগিছে মানে বিনিয়ে ভয় খাইছে অকণমান মনে থাকিব এজন আমাৰ জনাব দেই আমাৰ অফিচৰ এই ভিডিঅ'ত কৈ আছো মই ভিডিঅ'ত ওলাই যাব আপুনি এইটো কেতিয়া দিম যেতিয়া দিম তেতিয়া দেখা পাব আৰু ডেইলি চাব এইটোত উঠি আছে আপুনি উঠাইছো মাজে মাজে আজি আপোনাক উঠাই আছো আপোনাৰ এইখিনি গোটেইখিনি দেখা পাই যাব এইটো পজিশ্যন মই প্ৰায় মাজে মাজে লগ হয় এনেকে দুই দুইফালৰ পৰা সমানে মানে লগ খোৱাৰ নিচিনা লাগে ভাল লাগে আৰু লোকেল হয়তো আৰু সেইকাৰণে আমাৰ বজাৰ ৰন্ধা পৰ্ব চলি আছে কিবা এটা কোৱাচোন কিবা এটা কোৱাচোন তোমাৰ মাতটো শুনো মায়ে কথা পাতি আছে তুমি মইনা হয় নেকি আমার জোয়াই নতুন জোয়াই হেডি আলহী গ'ল আৰু এইমাত্ৰ আৰু ভিডিঅ'টো সামৰিলোঁ কেনেকুৱা লাগিলে জনাব লগ পাম এটা নতুন ভিডিঅ'ৰে ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ শুভৰাত্ৰি